নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসাম চলন শিল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল, প্ৰথম খবৰটোৱে হৈছে শিক্ষাৰ্থীৰ বাবে নাথাকিব কোনো ধৰণৰ হোমৱৰ্ক। কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ স্কুল বেগ নীতি ঘোষণা। মঙলবাৰে কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে ঘোষণা কৰিলে 2020 বৰ্ষৰ স্কুল বেগ নীতি। এই নীতি অনুসৰি ছাত্ৰ ছাত্ৰীৰ স্কুল বেগৰ ওজন আৰু হোমৱৰ্ক কৰাৰ ক্ষেত্ৰত বহুকেইটা নিয়ম বান্ধি দিয়া হৈছে। এতিয়াৰ পৰা দ্বিতীয় শ্ৰেণী পৰ্যন্ত ছাত্ৰ ছাত্ৰী কোনো ধৰণৰ গৃহকাৰ্য দিব নোৱাৰিব শিক্ষক শিক্ষয়িত্ৰীয়ে। সেইদৰে স্কুল বেগৰ ওজন 2 কেজিতকৈ অধিক হ'ব নোৱাৰিব। নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিঙৰ তত্বাৱধানত সম্পন্ন হোৱা সমীক্ষাৰ পিছতে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি স্কুল বেগৰ ওজন শৰীৰৰ ওজনতকৈ 10% বেছি হ'ব নালাগিব। প্ৰথম আৰু দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বেগৰ ওজন 1.6 কেজিৰ পৰা 2.2 কেজিৰ ভিতৰত হ'ব লাগিব। একাদশ দ্বাদশ শ্ৰেণীৰ বেগৰ ওজন 3.5 কেজিৰ পৰা 5 কেজিৰ ভিতৰত হ'ব লাগিব। তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দৈনিক সৰ্বোচ্চ 2 ঘণ্টাৰ হোমৱৰ্ক দিব পাৰিব। ষষ্ঠ আৰু অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দৈনিক 1 ঘণ্টাৰ হোমৱৰ্ক দিব পাৰিব। নৱম দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীক দিব পাৰিব সৰ্বোচ্চ 2 ঘণ্টাৰ হোমৱৰ্ক। বন্ধুসকল, তাৰ পিছৰ 2 নম্বৰ খবৰটিয়ে হৈছে প্ৰতিবাদী কৃষকক শান্ত কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে আগবঢ়ালে 5টা প্ৰস্তাৱ। 3খনকৈ কৃষি বিধেয়ক বাতিলৰ দাবীত বিগত 14 দিন ধৰি দেশৰ ৰাজধানী চহৰ নতুন দিল্লীত আন্দোলন অব্যাহত ৰখা কৃষকসকলৰ সৈতে চৰকাৰে ইতিমধ্যে 5লানি আলোচনা কৰিছে। 3খন কৃষি বিধেয়ক বাতিলৰ দাবীত অটল হৈ থকা কৃষকসকলৰ প্ৰতি আজি কেন্দ্ৰীয় চৰকাৰে 5টা বিশেষ প্ৰস্তাৱ প্ৰেৰণ কৰে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ সৈতে কৃষকসকলৰ আলোচনা ব্যৰ্থ হোৱাৰ পিছতে কেন্দ্ৰীয় চৰকাৰে কৃষকসকলক শান্ত কৰিবলৈ এই 5টা প্ৰস্তাৱ প্ৰেৰণ কৰা বুলি ধাৰণা কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰে প্ৰেৰণ কৰা 5টা প্ৰস্তাৱৰ ভিতৰত প্ৰথম প্ৰস্তাৱটোত এইবুলি আশ্বাস দিয়া হৈছে যে কৃষকসকলক তেওঁলোকৰ ফচলৰ বাবে ন্যূনতম সমৰ্থন মূল্য আদায় দিয়া হ'ব। কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টমাৰে লগতে কৈছে যে চৰকাৰে কৃষকসকলৰ পৰা ফচল ক্ৰয় কৰিব। দ্বিতীয় প্ৰস্তাৱ অনুসৰি চৰকাৰে কৃষি মণ্ডিসমূহ অধিক শক্তিশালী কৰি তুলিব। তৃতীয় প্ৰস্তাৱ অনুসৰি কৃষকৰ ফচল কিনিব বিচৰা প্ৰতিষ্ঠানসমূহ বিধিগতভাৱে পঞ্জীকৃত হ'ব লাগিব। চতুৰ্থতে চুক্তিভিত্তিক কৃষিৰ ক্ষেত্ৰত সমস্যাৰ সন্মুখীন হ'লে খেতিয়কসকলে আদালতলৈ যাব পাৰিব। পঞ্চমতে শস্যৰ অৱশিষ্ট অংশ জ্বলাই দিয়াৰ ক্ষেত্ৰত পূৰ্বে ঘোষণা কৰা কঠোৰ আইনৰ সংশোধন কৰা হ'ব। কেন্দ্ৰীয় চৰকাৰে দিয়া 5টা প্ৰস্তাৱ সন্দৰ্ভত কৃষকসকলে আলোচনা কৰিয়ে সিদ্ধান্ত জনাব বুলি কৈছে। কৃষকসকলে লগতে এইবুলিও কৈছে যে কেন্দ্ৰীয় চৰকাৰে যি প্ৰস্তাৱে নিদি কিয় কৃষি আইন কেইখন পিছে বাতিল কৰিবই লাগিব। বন্ধুসকল, তাৰ পিছৰ 3 নম্বৰ খবৰটিয়ে হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ডিফেন্স এজেঞ্চিৰ চাঞ্চল্যকৰ তথ্য। মহামাৰীৰ কালতে বিপুল পৰিমাণৰ অস্ত্ৰ ক্ৰয় কৰিছে ভাৰতে। দেশত আৰ্থিক সংকটে দেখা দিয়া বুলি সততে চৰ্চা লাভ কৰি থকাৰ সময়তে আহিছে এক চাঞ্চল্যকৰ তথ্য। আমেৰিকাৰ ডিফেন্স ছিকিউৰিটি কৰ্পৰেচন এজেঞ্চিয়ে প্ৰকাশ কৰা তথ্য অনুসৰি আৰ্থিক মন্দাৱস্থা তথা মহামাৰীৰ সময়ত ভাৰতে আমেৰিকাৰ পৰা বিপুল পৰিমাণৰ অস্ত্ৰ ক্ৰয় কৰিছে। মার্কিন যুক্তরাষ্ট্রের প্রতিষ্ঠানটোৱে প্রকাশ করা তথ্য অনুসরি ভারতে 2020 বর্ষত আমেরিকার পৰা 3.4 মিলিয়ন মার্কিন ডলার মূল্যের অস্ত্র ক্রয় করেছে। ভারতীয় মূল্যত ইয়ার পরিমাণ 25,000 কোটি টাকার অধিক। এজেন্সিটির তথ্য মতে 2019 বর্ষত ভারতে আমেরিকার পৰা 6.2 মিলিয়ন মার্কিন ডলার অর্থাৎ 45,000 কোটি টাকার অধিক পরিমাণের অস্ত্র ক্রয় করেছিল। মার্কিন এজেন্সিটিয়ে এই তথ্য প্রকাশ করার লগতে দেশত আরম্ভ হয়েছে বিতর্কৰ। ইফালে মার্কিন এজেন্সিটোৰ মতে করোনা মহামাৰীয়ে আমেৰিকাৰ জনজীৱন তথা অৰ্থনৈতিক ব্যৱস্থাটোক আঘাত কৰিলে দেশখনৰ অস্ত্ৰ ৰপ্তানিৰ ক্ষেত্ৰত বিশেষ প্ৰভাৱ পৰা নাই। কৰোনাকালীন সংকটৰ মাজতে দেশখনে চলিত বৰ্ষত 50.8 বিলিয়ন মাৰ্কিন ডলাৰ অস্ত্ৰ বিক্ৰী কৰিবলৈ সক্ষম হৈছে। অৱশ্যে মার্কিন এজেন্সিটোৱে প্ৰকাশ কৰা তথ্যৰ মতে 2019 বৰ্ষতকৈ চলিত বৰ্ষত আমেৰিকাৰ অস্ত্ৰ বিক্ৰীৰ পৰিমাণ কিছু হ্ৰাস পাইছে। 2019 বৰ্ষত আমেৰিকাৰ অস্ত্ৰ বিক্ৰীৰ পৰিমাণ আছিল 55.7 বিলিয়ন মাৰ্কিন ডলাৰ। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে আৰ এছ এছে মুছলমানসকলক শেষ কৰাৰ ষড়যন্ত্ৰ কৰিছে। এই মন্তব্য বদৰুদ্দিন আজমলৰ। নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান মাহ বাকী আছে। এই সময়ছোৱাত প্ৰতিটো ৰাজনৈতিক দলে চলাইছে নিজা নিজা ৰণকৌশল। পৰস্পৰৰ বাক বিতণ্ডাৰ মাজেৰে চমু চাপি আহিছে নিৰ্বাচনৰ দিন। ইয়াৰ মাজতে বুধবাৰে সজাগ নীলবাগান উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত হৈ ধুবুৰীৰ সাংসদ তথা এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমল বিদ্যালয়খনত বিধায়ক পুঁজিৰে নিৰ্মিত প্ৰেক্ষাগৃহটো উদ্বোধন কৰে সাংসদগৰাকীয়ে। এই অনুষ্ঠানত উপস্থিত হৈ সাংসদগৰাকীয়ে কেতবোৰ বিস্ফোৰক মন্তব্য প্ৰদান কৰে। আৰ এছ এছক কটাক্ষ কৰি সাংসদগৰাকীয়ে কয় যে সংগঠনটোৱে মুছলমান লোকসকলক নিষেধ কৰাৰ পৰিকল্পনা কৰিছে। কিছুদিন পূৰ্বে আজমল ফাউণ্ডেশ্যন সন্দৰ্ভত মন্তব্য কৰিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। এই মন্তব্যৰ ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰি আজমলে কয় যে ফাউণ্ডেশ্যন সন্দৰ্ভত যি অভিযোগ উত্থাপন হৈছে সেই সম্পৰ্কে গৃহ বিভাগে তদন্ত কৰক। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে স্বাভিমানী অসমীয়া জাতিক ভিকাৰী কৰাৰ ষড়যন্ত্ৰ কৰিছে চৰকাৰে। ধেমাজিত এই মন্তব্য প্ৰাক্তন আছো নেতা অৰুণজ্যোতি গগৈৰ।
830 টকীয়া আসনীৰ জগতী স্বাভিমানী অসমীয়া জাতিক ভিকাৰী কৰাৰ হৰযন্ত্ৰ কৰিছে চৰকাৰে ধেমাজিত আসুৰ বিদায় সম্বৰ্ধনা গ্ৰহণ কৰি লৰিনজ্যোতি গগৈৰ খৰদাৰ সমালোচনা চৰকাৰক 830 টকীয়া আসনী বিনামূলীয়া গেছ বিনামূলীয়া চাউলৰ আসনীৰ সুবিধাৰ নামত 60 টকীয়া আলু 80 টকীয়া পিয়াজ 150 টকীয়া মিঠাতেল খাবলগা পৰিৱেশৰ সৃষ্টি কৰিছে চৰকাৰে এসময়ত আত্মনিৰ্ভৰশীল স্বাভিমানী অসমীয়া জাতিৰ আত্মমৰ্যাদা অখণ্ড ৰখাৰ সপোন লৈ নতুন যাত্ৰা আৰম্ভ কৰাৰ কথা কৈ ধেমাজিৰ কাছাৰী ময়দানত আৱেগিক হৈ পৰিল সদ্য আসুদেগী লৰিনজ্যোতি গগৈ ধেমাজি জিলা ছাত্ৰ সন্থাৰ বিদায় সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত হোৱাৰ পূৰ্বে আসুৰ শহীদ বেদীত সেৱা লয় লৰিনজ্যোতি গগৈয়ে ধেমাজি জিলা ছাত্ৰ সন্থাৰ বিদায় সম্বৰ্ধনা অনুষ্ঠানত লৰিনজ্যোতি গগৈক আসুৰ লগতে এ জে ৱাই চি পিৰ ধেমাজি জিলা সমিতি আটাসু ধেমাজি জিলা সমিতিকে ধৰি ধেমাজিৰ বিভিন্ন দল সংগঠনে বিদায় সম্বৰ্ধনা জনায় বন্ধুসকল তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মন্ত্ৰী অতুল বৰাক দিলে জাতিৰ চিৰশত্ৰু আখ্যা 11 ডিচেম্বৰত কাৰ বিৰুদ্ধে 18টা সংগঠনৰ বিশাল প্ৰতিবাদী কাৰ্যসূচী কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে ৰাজ্যৰ 18টা জাতীয় জনগোষ্ঠীয় সংগঠনে ৰাজ্যত পুনৰ আৰম্ভ কৰিব নাগৰিকত্ব সংশোধনী আইন বিৰোধী আন্দোলন পূৰ্বতকৈ জংগী ৰূপত হ'ব এই প্ৰতিবাদী আন্দোলন বুধবাৰে শিৱসাগৰ প্ৰেছ ক্লাবত কৃষক মুক্তি আৰু কেইবাটাও জাতীয় সংগঠনে সংবাদমেলযোগে এই হুংকাৰ দিয়ে সংবাদ মাধ্যমৰ আগত সংগঠনকেইটাৰ বিষয়ববীয়ে জনোৱা মতে 11 ডিচেম্বৰত বিশাল গণপ্ৰতিবাদেৰে উত্তাল কৰি তোলা হ'ব ঐতিহাসিক শিৱসাগৰ 2000 প্ৰতিবাদীৰ মিছিলেৰে চৰকাৰলৈ কা বিৰোধী বাৰ্তা প্ৰেৰণ কৰিব প্ৰতিবাদী জনতাই ইফালে সংবাদমেলতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে অন্যান্য দল সংগঠনে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু অকপ সভাপতি অতুল বৰাক অসমীয়া জাতিৰ চিৰশত্ৰু আখ্যা দিয়ে বন্ধুসকল তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে এপিডিচিএলৰ নিযুক্তি পৰীক্ষাত বেমেজালি বিজুলী ভৱনৰ ষ্ট্ৰং ৰুমত তদন্তকাৰী গোটৰ অভিযান 28 এপ্ৰিল 2019 ৰাজ্যৰ শক্তি বিভাগৰ বিগত পৰা বিস্ময় পূৰ্বে অনুষ্ঠিত হৈছিল নিযুক্তি পৰীক্ষা মুঠ পদৰ সংখ্যা আছিল 1957টা পিছে বাছনি পৰীক্ষা অনুষ্ঠিত হোৱাৰ সময়ত ব্যাপক অনিয়ম সংঘটিত হোৱাৰ অভিযোগ আনিছিল প্ৰাৰ্থী তথা অভিভাৱকে যাৰ বিৰুদ্ধে আনকি আদালতৰ ওচৰ চাপিছিল বহু প্ৰাৰ্থী আৰু এই গোচৰ আদালতৰ মজিয়াত চলি থকাৰ সমানে সমানে ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঘোষণা কৰিছিল তদন্ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশ অনিমা হাজৰিকাক দিছিল তদন্তৰ দায়িত্ব বিগত প্ৰায় 6 মাহে অভিযোগকাৰীৰ অভিযোগ তথা প্ৰমাণ লিপিবদ্ধ কৰি বুধবাৰে তদন্তকাৰী গোট উপস্থিত হয় বিজুলী ভৱনত এপিডিচিএল পৰীক্ষাৰ উত্তৰ বহি ৰখা ষ্ট্ৰং ৰুমত অভিযানকাৰীৰ দল উপস্থিত হয় দিনৰ 11 বজাৰ পৰা বিয়লি 2 বজালৈ বিভিন্ন দিশ পৰীক্ষা নিৰীক্ষা কৰে পৰীক্ষা কেন্দ্ৰত মোবাইল ব্যৱহাৰ তথা ষ্ট্ৰং ৰুমত প্ৰশ্ন উত্তৰ পূৰণকে ধৰি বহু অভিযোগ উত্থাপন হৈ আহিছিল অৱশ্যে এই সকলোবোৰ চোৱা চিতা কৰিছে যদিও তদন্তৰ খাতিৰত কোনো মন্তব্য আগবঢ়োৱা নাই তদন্তকাৰী দলে পিছে প্ৰশ্ন হয় ফেব্ৰুৱাৰী মাহতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তদন্ত সমিতি গঠন কৰি এমাহৰ ভিতৰত তদন্তৰ প্ৰতিবেদন দাখিল কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছিল কিন্তু ৰহস্যজনকভাৱে হাত ন উকুলি যোৱাৰ পাছত এতিয়াও আছে তদন্তৰ প্ৰাথমিক পৰ্যায়তে বন্ধুসকল তাৰ পিছৰ 8 নম্বৰ খবৰটিয়ে হৈছে কেন্দ্ৰীয় চৰকাৰৰ আঁচনি পিএম কিষাণৰ 2000 টকা লাভ কৰিলেনে যদি পোৱা নাই তেন্তে কৰক এই কাম কৃষক আন্দোলন চলি থকাৰ মাজতে কেন্দ্ৰীয় চৰকাৰে কৃষক সন্মান নিধিৰ সপ্তম কিস্তি মুকলি কৰি দিছে 1 ডিচেম্বৰৰ পৰা দেশৰ 11 কোটি কৃষকৰ বেংক একাউণ্টত জমা হ'ব এই ধনৰাশি এই আঁচনিৰ অধীনত কৃষকলৈ বছৰি আগবঢ়োৱা হৈছে 6000 টকাৰ আৰ্থিক অনুদান এই আৰ্থিক অনুদানৰ জৰিয়তে কৃষকে কৃষিকৰ্মৰ সঁজুলি ক্ৰয় কৰিব পাৰে যদি আপুনি কৃষক সন্মান নিধিৰ বাবে আবেদন কৰিছে কিন্তু এই ৰাশি এতিয়ালৈকে আপোনাৰ বেংক একাউণ্টত জমা হোৱা নাই তেন্তে আপুনি কৰক এই কাম আপোনাৰ নাম আছে নাই চাবলৈ আপুনি প্ৰথমতে pmkisan.gov.in ৱেবছাইট ভিজিট কৰক ইয়াৰ পিছতে ওপৰৰ ফালে থকা ফাৰ্মাৰ্ছ কৰ্ণাৰত ক্লিক কৰক ইয়াৰ পিছত বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰক ইয়াৰ পিছতে আধাৰ নম্বৰ একাউণ্ট নম্বৰ আৰু মোবাইল নম্বৰ প্ৰদান কৰক এই প্ৰক্ৰিয়াৰে আগবাঢ়িলে আপুনি জানিব পাৰিব যে আপোনাৰ নাম পিএম কৃষক সন্মান নিধিত আছে নে নাই পৰ্টেলত নাম আছে কিন্তু ধনৰাশি লাভ কৰা নাই তেতিয়াহ'লে কি কৰিব চাওক যদি আপোনাৰ নাম চৰকাৰৰ দ্বাৰা পিএম কিষাণ পৰ্টেলত আপলোড কৰা আছে কিন্তু এই পৰ্যন্ত আপুনি লাভ কৰা নাই ধনৰাশি তেতিয়াও আপুনি চিন্তা কৰাৰ প্ৰয়োজন নাই কাৰণ আপুনি বিশেষ কাৰিকৰী বিজুতিৰ বাবেহে এই পৰ্যন্ত লাভ কৰা নাই ধনৰাশি গতিকে পিএম কিষাণ পৰ্টেলত গৈ আপুনি এই ফুলৰ সুতৰণি কৰিলেই লাভ কৰিব পেণ্ডিং হৈ থকা ধন বন্ধুসকল তাৰ পিছৰ 9 নম্বৰ খবৰটিয়ে হৈছে আমি চৰকাৰৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিছোঁ এই মন্তব্য প্ৰতিবাদকাৰী কৃষকসকলৰ 12 ডিচেম্বৰত পথ অৱৰোধ কৰিব বিক্ষোভকাৰী কৃষকে বুধবাৰে পুৱাৰ ভাগত কৃষি আইন সন্দৰ্ভত চৰকাৰে আগবঢ়োৱা প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিছে বিক্ষোভকাৰী কৃষকে ক্ৰান্তিকাৰী কৃষক ইউনিয়নৰ অধ্যক্ষ দৰ্শন পালেক এই কথা জানিবলৈ দিছে ইয়াৰ বিপৰীতে 12 ডিচেম্বৰত পথ অৱৰোধ ঘোষণা কৰিছে কৃষকসকলে আন্দোলনকাৰী কৃষকসকলে সেইদিনা দিল্লী আৰু জয়পুৰ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিব
উল্লেখযোগ্য যে বিগত চৈধ্য দিন ধরে কৃষি আইন বাতিলের দাবিত আন্দোলন অব্যাহত রাখা কৃষকসকলক বুধবারে কিছু লিখিত প্রস্তাব আগবাইছে কেন্দ্রীয় সরকারে। ইয়ার উত্তরত কৃষকসকলে কৈছিল যে তেওঁলোকে এই প্রস্তাব পড়ি আন কৃষক নেতাসকলের আলোচনা করব আর পরবর্তী সময় সিদ্ধান্ত গ্রহণ করব। এতিয়া সরকারের এই প্রস্তাব নাকচ করেছে কৃষকসকলে।